নলবাৰী অঞ্চলৰ 40 গৰাকী সেলবেল গ্ৰুপৰ মহিলা আইমাত্ৰিক লৈ প্ৰথমবাৰৰ কাৰণে এই ড্ৰোন টেকনলজিৰ শুভাৰম্ভণি কৰিলোঁ, ট্ৰেইনিঙৰ শুভাৰম্ভণি কৰিলোঁ। 6 দিন জোৰা এই ট্ৰেইনিং হ'ব, 40 গৰাকী আইমাত্ৰী ইয়াৰ ট্ৰেইনিং ল'ব। আমাৰ বাহিৰৰ পৰা ইণ্ডিয়ান ড্ৰোন একাডেমীৰ চিফ এক্সিকিউটিভ অফিচাৰ ইয়ালৈ আহিছে, তেখেতসকলৰ নেতৃত্বত এই ড্ৰোন টেকনলজি সুন্দৰভাৱে শিকোৱা হ'ব, ড্ৰোন অপাৰেশ্যন শিকোৱা হ'ব। আৰু আপোনালোকে জানে যে আজিকালি ড্ৰোন সকলোতে ব্যৱহাৰ হয়, সকলো, আনকি মাটি বাৰী জোখাৰ পৰা এগ্ৰিকালচাৰ ছেক্টৰৰ পৰা ভূঁই ৰোৱাৰ পৰা কামত ব্যৱহাৰ হয়। গতিকে আমাৰ এইবিলাক এগ্ৰিকালচাৰ অঞ্চল, আমাৰ মহিলাই যেতিয়া স্প্ৰে কৰিব শিকিব, মানে কীটনাশক দিব ড্ৰোনৰ জৰিয়তে, আনকি ভূঁই ৰুবলৈ শিকিব, তেতিয়াহ'লে এই মহিলাসকলে বহুত কামেই নিজৰ আত্মসংস্থাপনৰ কাৰণে কৰিব পাৰিব। আৰু সেইকাৰণে এই 40 গৰাকী মহিলাক প্ৰথম বেটছটো, অসম নহয় ভাৰতবৰ্ষৰ প্ৰথম বেটছটোৰ আজি ড্ৰোন টেকনলজিৰ এই সুন্দৰ শুভাৰম্ভণি কামটো ইয়াত আৰম্ভ কৰিলোঁ। এতিয়া আপোনালোকে দেখিবলৈ পাব তেওঁলোকে কেনেকৈ ড্ৰোন উৰায়, মই সেইখিনি আপোনালোকক প্ৰত্যক্ষ কৰিবলৈ অনুৰোধ জনাইছোঁ। পিছলৈকে মই অসমতে কৰিম, প্ৰথম নলবাৰীত মই আৰম্ভ কৰিছোঁ এটা পাইলট প্ৰজেক্ট হিচাপে। ইয়াৰ মানে ভাল বেয়া দুয়োটা দিশেই সুন্দৰভাৱে চাই লওঁ, ইয়াত ক'ত কি কষ্ট আছে, ক'ত কি অসুবিধা আছে, এটা বেটছ কৰাৰ লগে লগে মোৰ অভিজ্ঞতাটো হৈ যাব। তাৰপিছত গোটেই অসমৰ আই মাতৃসকলক, ছেল্ফ হেল্প গ্ৰুপৰ আই মাতৃসকলক এই ধৰণৰ ড্ৰোন টেকনলজি শিকোৱাৰ ব্যৱস্থা আৰম্ভ কৰিম। আমাৰ নলবাৰী জিলাৰে 40 গৰাকী মহিলাই এইখিনি শিকিব। নলবাৰী অঞ্চলৰ 40 গৰাকী ছেল্ফ হেল্প গ্ৰুপৰ মহিলা আই মাতৃক লৈ প্ৰথমবাৰৰ কাৰণে এই ড্ৰোন টেকনলজিৰ শুভাৰম্ভণি কৰিলোঁ, ট্ৰেইনিঙৰ শুভাৰম্ভণি কৰিলোঁ। 6 দিন জোৰা এই ট্ৰেইনিং হ'ব, 40 গৰাকী আই মাতৃ ইয়াৰ ট্ৰেইনিং ল'ব। আমাৰ বাহিৰৰ পৰা ইণ্ডিয়ান ড্ৰোন একাডেমীৰ চিফ এক্সিকিউটিভ অফিচাৰ ইয়ালৈ আহিছে, তেখেতসকলৰ নেতৃত্বত এই ড্ৰোন টেকনলজি সুন্দৰভাৱে শিকোৱা হ'ব, ড্ৰোন অপাৰেশ্যন শিকোৱা হ'ব। আৰু আপোনালোকে জানে যে আজিকালি ড্ৰোন সকলোতে ব্যৱহাৰ হয়, সকলো, আনকি মাটি বাৰী জোখাৰ পৰা এগ্ৰিকালচাৰ ছেক্টৰৰ পৰা ভূঁই ৰোৱাৰ পৰা কামত ব্যৱহাৰ হয়। গতিকে আমাৰ এইবিলাক এগ্ৰিকালচাৰ অঞ্চল, আমাৰ মহিলাই যেতিয়া স্প্ৰে কৰিব শিকিব, মানে কীটনাশক দিব ড্ৰোনৰ জৰিয়তে, আনকি ভূঁই ৰুবলৈ শিকিব, তেতিয়াহ'লে এই মহিলাসকলে বহুত কামেই নিজৰ আত্মসংস্থাপনৰ কাৰণে কৰিব পাৰিব। আৰু সেইকাৰণে এই 40 গৰাকী মহিলাক প্ৰথম বেটছটো, অসম নহয় ভাৰতবৰ্ষৰ প্ৰথম বেটছটোৰ আজি ড্ৰোন টেকনলজিৰ এই সুন্দৰ শুভাৰম্ভণি কামটো ইয়াত আৰম্ভ কৰিলোঁ। এতিয়া আপোনালোকে দেখিবলৈ পাব তেওঁলোকে কেনেকৈ ড্ৰোন উৰায়, মই সেইখিনি আপোনালোকক প্ৰত্যক্ষ কৰিবলৈ অনুৰোধ জনাইছোঁ। পিছলৈকে মই অসমতে কৰিম, প্ৰথম নলবাৰীত মই আৰম্ভ কৰিছোঁ এটা পাইলট প্ৰজেক্ট হিচাপে। ইয়াৰ মানে ভাল বেয়া দুয়োটা দিশেই সুন্দৰভাৱে চাই লওঁ, ইয়াত ক'ত কি কষ্ট আছে, ক'ত কি অসুবিধা আছে, এটা বেটছ কৰাৰ লগে লগে মোৰ অভিজ্ঞতাটো হৈ যাব। তাৰপিছত গোটেই অসমৰ আই মাতৃসকলক, ছেল্ফ হেল্প গ্ৰুপৰ আই মাতৃসকলক এই ধৰণৰ ড্ৰোন টেকনলজি শিকোৱাৰ ব্যৱস্থা আৰম্ভ কৰিম। আমাৰ নলবাৰী জিলাৰে 40 গৰাকী মহিলাই এইখিনি শিকিব।